বিজেপি যোগদান করা সংখ্যালঘু সকল অপরাধী অপরাধী সংখ্যালঘু সকলেহে যোগদান করেছে বিজেপিত। অসামাজিক কামৰ লগত জড়িত যিসকল আছে তেওঁলোক সকলোবোৰ ভয়াত্ত হৈ থাকে। তেওঁলোকে ভয়ত তেওঁলোকে হেৰি বিচাৰে, শক্তি বিচাৰে। গতিকে আছে কিছুমান ব্যক্তি শেল্টাৰ বিচাৰে, শক্তি বিচাৰি তেওঁলোকে কৈছে। অপরাধহীন কোনো সংখ্যালঘু যোগদান করা নাই বিজেপি। নগাঁও লোকসভা সমষ্টিত স্থানে স্থানে সংখ্যালঘু লোক বিজেপির যোগদানক লৈ গুরুত্বপূর্ণ মন্তব্য কংগ্রেসের বিধায়ক নুরুল হুদা। চৰাঞ্চলত যেতিয়াই মানে কোৱা হ'ল যে চৰাঞ্চলৰ মাতাব্বৰসকলক মানে এই জমিদাৰী প্ৰথাটো নাইকিয়া কৰি বেদখল কৰি থকা বা মাতাব্বৰী কৰি থকা সেইসকলক নিষেধ কৰা এটা ব্যৱস্থা লোৱা হ'ব, সেই সময়তে তেওঁলোকে সাহস পক্ষৰ সহায় বিচাৰি আগবাঢ়ি আহিছে। ভয় খাইছে। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা সরকারে সংখ্যালঘু অঞ্চলত প্রদান করেছে ভয় ভাবুকি। বিজেপির ভয় ভাবুকিত চৰৰ মাতব্বৰ হুটখুৰে যোগদান করেছে বিজেপি। বিজেপি যোগদান নকৰিলে যাব লাগিব জেলত। জেলত যোৱাৰ ভয়ত বিজেপি যোগদান চৰৰ মাতব্বৰ হুটখুৰৰ। সুদল ব্যৱহাৰ কৰি আছিলে, যেতিয়াই মাননীয় মুখ্যমন্ত্রী মহোদয়ে সুদৰ ব্যৱসায়ীবিলাকক ধৰা আৰম্ভ কৰিছে তেতিয়াই হুটখুৰবিলাকেও কিছুমান আহি মানে বিজেপিৰ আশ্ৰয় লৈছে। সামান্যতম অপরাধ নথকা কোনো লোকে বিজেপি যোৱা নাই বুলি দাবী কংগ্রেসের বিধায়কগৰাকী। ইপিনে নগাঁও সমষ্টিৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈ নিৰ্বাচনী প্ৰচাৰক লৈ মন্তব্য নুরুল হুদা। 22 তাৰিখলৈ অপেক্ষা কৰক, 22 তাৰিখৰ পিছত তীব্ৰতৰ হ'ব নগাঁৱৰ কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদ্যুৎ বৰদলৈৰ নিৰ্বাচনী প্ৰচাৰ। আপোনালোকে 22 তাৰিখৰ পিছত চাওক প্ৰদ্যুৎ বৰদলৈৰ লগত মানুহ আছে নে নাই, তাৰপিছত আপোনালোকে অনুমান কৰিব পাৰিব। উল্লেখযোগ্য যে নগাঁও লোকসভা সমষ্টিত নুরুল হুদাকে ধৰি বহুকেইগৰাকী সংখ্যালঘু বিধায়কে বিচাৰিছিল ধুবুৰীৰ প্ৰাৰ্থী ৰকিবুল হুছেইনক নগাঁৱৰ প্ৰাৰ্থিত্ব। মন পচন্দৰ প্ৰাৰ্থীগৰাকীয়ে নগাঁও টিকট নোপোৱাক লৈ খুব অসন্তুষ্টিত স্থান পাব নেকি এইসকল বিধায়কৰ, তাক লৈ আৰম্ভ হৈছে চৰ্চা। পিছে এনে সকলোবোৰ চৰ্চাৰ আঁতৰ কৰি নিজ সমষ্টিৰ প্ৰাৰ্থীগৰাকীক জয়ী কৰাম বুলি দাবী নুরুল হুদাৰ। এটা প্রশ্ন হৈছে নগাঁও টিকট লাভৰ পিছতে এতিয়ালৈ একেলগে দেখা পোৱা নাই ৰকিবুল হুছেইন আৰু প্ৰদ্যুৎ বৰদলৈ। তেনে সময়ত ৰকিবুল হুছেইনৰ অনুগামী এই সকল কংগ্ৰেছী বিধায়কে কিমান দূৰ প্ৰদ্যুৎ বৰদলৈ সহায় কৰিব সেয়া লক্ষণীয় হ'ব। বলেন ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।